হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম টু মাই চেনেল মধুস্মিতা ৰাখল এণ্ড ব্লগছ। এতিয়া বিহুৰ বতৰ, গতিকে আজিৰ এই ব্লগত মই দেখাম কেনেকৈ বিহু উদযাপন কৰিলোঁ মই মোৰ নিজৰ পৰিয়ালৰ সৈতে। আহকচোন চাওঁ, এয়া হৈছে আমাৰ গোঁসাইঘৰ। এক বহাগৰ দিনা সকলোৱে আমি এটি নাম প্ৰসংগ কৰিলোঁ। এয়া মোৰ দুই পুত্ৰ অনুৰাগ আৰু সিদ্ধাৰ্থ। ধৰিত্ৰীও গৈ আছে গোঁসাইঘৰত সেৱা কৰিবৰ কাৰণে। আমি এইদৰে সকলোৱে পৰিয়ালৰ লগত একেলগে মিলি গুৰুজনাৰ আশীষ লৈ বিহু উদযাপন কৰিলোঁ। গাঁৱৰ ছোৱালীবিলাকে জেতুকা চিঙাত ব্যস্ত হৈ পৰিছে আৰু আমাৰ কণমানি দুজনী নাচনী সাজি কাচি ৰেডি হৈ গৈছে নাচিবৰ কাৰণে। সাগরতে কিমান পানি কোনোবাই জানু জুখিছেনে, আকাশতে কিমান তৰা কোনোবাই বাৰু লিখিছেনে, সাগরতে কিমান পানি কোনোবাই জুখিছেনে, আকাশতে কিমান তৰা কোনোবাই লিখিছেনে। লিখিব জুখিব নোৱাৰা মৰম চিন্তামণি, মোৰ বুকু আছে ভৰি নাযাবা দেই পাহৰি, মোৰ বুকু আছে ভৰি নাযাবা। জান জুৰি জিৰি জিৰি বৈ নদীৰে বুকুলে, প্ৰেমৰ নদী
উঠে ভাঙি যেন ভেতা ভাঙু ভাঙু কটে জানজুরি জিরি জিরি ওই নদীর বুকুলে প্রেম নদী উঠে ভাঙি ভেতা ভাঙু ভাঙু কটে হিয়াতে মরম উঠে উঠলি ও চিন্তামণি পোৱালি মৰমেৰে খাবতি মইয়া পোৱালি মৰমেৰে খাবতি এতিয়া আমি আহি আছোঁ ছয়গাঁৱৰ পৰা যোৰহাটলৈ। যোৰহাট মোৰ জন্মস্থান, মোৰ আপোন ঘৰখন। মাৰ ঘৰলৈ গৈ আছোঁ দেই। এয়া হৈছে মোৰ যোৰহাটৰ মাহঁতৰ ঘৰ, মানে মোৰ জন্মস্থান। বৰ্তমান মই আছোঁ কাজিৰঙা, কাজিৰঙাৰটো অগৰাতলি ৰেঞ্জ, ইয়াত আছোঁ। খুব ভাল লাগিছে, খুব বতৰটো অলপমান গাঁৱৰীয়া, বৰষুণ দিছিল ৰাতিপুৱাৰ পৰা, কিন্তু থাকি পেলাই খুব ভাল লাগিলে, খুব আৰাম কৰিলোঁ। গতিকে এতিয়া আপোনালোকে চাই থাকক।
Hi, good morning. Good morning. এইখন হৈছে অগৰাতলী ৰিজৰ্ট। পৰিৱেশটো খুব সুন্দৰ, আপোনালোকেও কেতিয়াবা আহিব খুজিলে আহিব পাৰে, মনটো ভাল লাগিব। আৰু যদি মোৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পাইছে তেতিয়াহ'লে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব নাপাহৰিব। বাই বাই।